how to download ebook or pdf from instamojo instamojo pora kene koi ami pdf othat ebook download koribo prothomare description link dia thakibo he description click koribo aru description eno click kor logo logo eno ka site loi jabo aru he site to iate likha ase click here buy okay so buy now ot click koribo buy now ot click kor logo logo sab আপোনাক লৈ যাব ইয়াতে ইয়াছ ইয়াতে ইয়াতে আকৌ বাই নাও ইয়াতে ক্লিক কৰিব লাগিব যদি আমি পিডিএফটো মানে বাই কৰিব বিচাৰোঁ অ'কে সো ইয়াতে বাই নাও ক্লিক কৰিম বাই নাও ক্লিক কৰাৰ পিছত চাওক ইয়াতে আমাক বেলেগ এটা বেছ লৈ যাব সো চাওক ইয়াতে আপোনাৰ কি কৰিব লাগিব ইয়াতে নামটো দিব লাগিব তাৰপিছত ইয়াতে লাষ্ট নেম অ'কে তাৰপিছত লাষ্ট নেম মোবাইল নাম্বাৰ দি কেনে ইয়াতে প্ৰিভিউ পেমেণ্ট আছে মেক পেমেণ্টত ক্লিক কৰিব অ'কে সো মেক পেমেণ্টত ইয়াতে চাই লওক ইয়াতে কোৱালিটি ওৱান অ'কে কিমানটা মানে কোৱালিটি ল'ব আপুনি সেইটো তাৰপিছত ইয়াতে মেক পেমেণ্ট যিটো লিখা আছে ইয়াতে আমি ক্লিক কৰিম অ'কে সো তাৰপিছত চাওক ইয়াতে প্ৰচেছিং দেখাই আছে প্লিজ ৱেইট যদি আপোনাৰ নেটটো মানে অলপ শ্ল' থাকে কিন্তু অলপ দেৰি মানে দেৰি হ'ব পাৰে তেনেহ'লে কিন্তু নহয় সো ইয়াতে চাওক মানে এতিয়া হৈ গৈছে আমাৰ এতিয়া কিউ আৰ কোড মানে আপুনি কোনটো মানে প্ৰচেছত দি কৰিব কিউ আৰ কোড আছে তাৰ তললৈ যদি আমি স্ক্ৰল কৰোঁ আৰু বিভিন্ন অপশ্যন আছে চাওক সো ইয়াতে চাওক তাৰপিছত আমি ইয়াতে তললৈ স্ক্ৰল কৰিম অ'কে চাওক ইয়াতে যদি আমি তললৈ স্ক্ৰল কৰোঁ এনে এণ্টাৰ মানে কি ইউ পি আই বুলি কয় আছে এণ্টাৰ যদি ইউ পি আই যদি কৰিব বিচাৰে তেনেহ'লে এণ্টাৰ ইউ পি আই কৰিব পাৰে নহ'লে ন' ইজ মোৰ পেমেণ্ট অপশ্যন লিখা আছে অ'কে ইয়াতে মোৰ পেমেণ্ট অপশ্যনত ক্লিক কৰিলে চাওক ইয়াতে ক্ৰেডিট নেট বেংকিং ডেবিট কাৰ্ড বা ইয়াতে বিভিন্ন অপশ্যন আছে যাৰ যোনটো আছে সেইটোতে কৰিব পাৰে অ'কে বা আমি এটা ডেবিট কাৰ্ড দি কৰিম চ' ডেবিট কাৰ্ডত ক্লিক কৰাৰ পিছত চাওক এনেকুৱা আমাৰ কাৰ্ড নম্বৰ দিব দিছে চ' আমাৰ কাৰ্ড নম্বৰটো ইয়াতে দিব লাগিব তাৰপিছত ইয়াতে কাৰ্ড নম্বৰটো দি কেনে তললৈ তাৰপিছত পে বুলি মানে পেত মানে ক্লিক কৰিব লাগিব পেত ক্লিক কৰাৰ লগে লগে চাওক এনেকুৱা প্ৰচেছিং দেখুৱাই আছে এতিয়া চাওক ইয়াতে এছ বি আই আপোনাৰ যিটো মোবাইল নাম্বাৰ দিয়া হৈছিলে সেই মোবাইল নম্বৰত এটা অ' টি পি যাব চ' তাৰপিছত অ' টি পিটো বঢ়াই কাৰণে ইয়াতে ছাবমিট অপশ্যন আছে ইয়াতে ছাবমিটত ক্লিক কৰিব তাৰপিছত পে'মেণ্ট ছাকচেছফুল অ'কে চ' তাৰপিছত চাওক পে'মেণ্ট ছাকচেছফুল হোৱাৰ পিছত ইয়াতে আৰু এটা আৰু কাম আছে যেনেকুৱা ইয়াতে বি অ' অৰ্ডাৰ এণ্ড ডাউনলোড লিখা আছে ইয়াতে বি অ' অৰ্ডাৰ এণ্ড ডাউনলোডত ক্লিক কৰিব লাগিব অ'কে বি অ' অৰ্ডাৰ এণ্ড ডাউনলোডত ক্লিক কৰাৰ পিছত তাৰপিছত আৰু এটা বেলেগ পেজ খোল খাব ইয়াতে ডাউনলোডৰ অপশ্যন আছে এই ডাউনলোড অপশ্যন ক্লিক কৰাৰ লগে লগে আপোনাৰ মানে ফাইলটোত সেইটো ডাউনলোড হৈ যাব অ'কে চ' ইয়াতে যদি কোনো অসুবিধা হয় ভিডিঅ'টো আকৌ চাই ল'ব তাৰপিছত ডাউনলোড ভালকৈ কৰিব মই ভাবোঁ এতিয়া আপোনাৰ ডাউনলোড কৰিব পাৰিব অ'কে চ' ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ